মই আগতেই কৈছোঁ যে অশোক সিংঘাল নামৰ মানুহজনৰ দ্বাৰা কেতিয়াও গুৱাহাটীৰ উন্নয়ন সম্ভৱ নহয় অশোক সিংঘাল হ'ল বেপাৰী মানুহ তেওঁ অসমলৈ বেপাৰ কৰিবলৈ আহিছে আৰু অসমলৈ বেপাৰ কৰিবলৈ আহি বিজেপি আহি যোৱাৰ কাৰণে আৰু বিজেপিয়ে যিহেতু হিন্দী ভাষীক গুৰুত্ব দিয়ে গতিকে তেওঁ আৰ এছ এছ আৰু বিজেপিক তেল মাৰি তেওঁ হঠাতে মন্ত্ৰী হৈ গৈছে তো আমি অসমৰ সকলো মানুহে জানো বা পৃথিৱীৰ যিকোনো মানুহে জানে যে ওপৰৰ পৰা তললৈ পানী বৈ আহে নহয় জানো সকলো ঠাইতে যেনেকৈ ধৰক চীনৰ পৰা আপোনাৰ অৰুণাচল প্ৰদেশলৈ অৰুণাচল প্ৰদেশৰ পৰা অসমলৈ অসমৰ পৰা পশ্চিমবংগলৈ পশ্চিমবংগৰ পৰা বাংলাদেশলৈ এনেকৈ পানী বা বাগৰি যায় তললৈ নামি যায় সেইটোতো সাধাৰণ কথা এটা ত' আমি এনেকুৱা এটা ছিষ্টেম ক'তো বনাব নোৱাৰোঁ পৃথিৱীত যে গুৱাহাটীৰ পানী অকল গুৱাহাটীতে থাকিব গুৱাহাটীৰ পানী অকল আকাশৰ পৰা গুৱাহাটীতে পৰিব আৰু গুৱাহাটীৰ পানী বাহিৰলৈ ক'লেও যাব নোৱাৰিব তো তেতিয়াহ'লে বাংলাদেশে ক'ব লাগিব যে বাংলাদেশৰ বানপানী সমস্যাৰ কেতিয়াও সমাধান নহয় কাৰণ বাংলাদেশৰ পানীটো বাংলাদেশৰ পানী নহয় সেইটো হ'ল ভাৰতৰ পানী পশ্চিমবংগই সদায় তেতিয়াহ'লে ক'ব লাগিব যে পশ্চিমবংগৰ বানপানী কেতিয়াও সমাধান সম্ভৱ নহয় কাৰণ ব্ৰহ্মপুত্ৰ নদী গৈ তাত গংগা হৈ গৈছেগৈ গতিকে তাত কেতিয়াও কোনোপধ্যে মানে আপোনাৰ আপোনাৰ কোনোপধ্যে গৈ তাতে হেৰি হ'ব নোৱাৰে গতিকে এই ধৰণৰ যিবিলাক কথা এই কথাবিলাক মই ভাবোঁ যে এই যে পুৰণি সাধুটো যে এডাল আঁচ ছুটি কৰিবৰ কাৰণে আন এডাল আঁচ টানি দিয়ে আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়েও কেইদিনমানৰ আগত কৈছিলে যে এইবাৰ বোলে প্ৰথমবাৰৰ কাৰণে দিব্য দৃষ্টিৰে কেন্দ্ৰীয় চৰকাৰে গম পালে যে অসমৰ বানপানীটো অসমৰ পানীৰ কাৰণে নহয় এইটো বাহিৰৰ পানীৰ কাৰণে হয় এইটো বোলে স্বীকৃতি দিয়াটো বহুত ডাঙৰ ঘটনা এইবোৰ হ'ল বিজেপি চৰকাৰৰ অসমৰ মানুহক মূৰ্খ সজোৱাৰ একো একোটা উপায় এইবোৰ হ'ল মূৰ্খ সজোৱাৰ বাহিৰে বা বাকী একো কামেই নাই এওঁলোকৰ মই বাৰম্বাৰ কৈছোঁ যে অশোক সিংঘাল নামৰ এই বেপাৰীজনৰ দ্বাৰা তেওঁক উদক ভেটাৰসীয়া পাতি দিয়াৰ বাহিৰে হিমন্ত বিশ্ব শৰ্মাই বিজেপি আৰু আৰ এছ এছে উদক ভেটাৰখীয়া পাতি দিয়াৰ বাহিৰে একো কৰা নাই তেওঁ গুৱাহাটীৰ উন্নয়ন কেতিয়াও কৰিব নোৱাৰে কাৰণ তেওঁ গুৱাহাটীৰ এজন ফ্লেটৰ বেপাৰী ফ্লেটৰ বেপাৰীৰ কাৰণে তেওঁ মূৰটোত অনবৰতে মাটি ক'ৰ পৰা দখল কৰিব পাৰি মাটি ক'ৰ পৰা ল'ব পাৰি মাটি ক'ৰ পৰা আহৰণ কৰিব পাৰি আৰু সেই মাটিত কেনেকৈ বৈধ আৰু অবৈধভাৱে কেনেকৈ বিল্ডিং বনাব পাৰি আৰু সেইটো বিক্ৰী কৰি টকা ঘটিব পাৰি তাৰ বাহিৰে তেওঁ বেলেগ চিন্তা কৰিব নোৱাৰে তেওঁ বেপাৰী মানুহ তেওঁ একদম ওপৰৰ পৰা তললৈকে আপাদমস্তক তেওঁ এজন বেপাৰী মানুহ গতিকে সেই বেপাৰীজনে অশোক সিংঘালে কেতিয়াও গুৱাহাটীৰ বানপানী সমস্যাৰ সমাধান কৰি অসমীয়া মানুহক নবচায় বচাব নোৱাৰে তেওঁৰ সেইটো সপোনতো নাই তেওঁৰ সেইটো সহনতো নাই তেওঁৰ কেতিয়াও ভবাও নাই তেওঁ কেতিয়াও সেইটো চিন্তাটো নাই কাৰণ তেওঁৰ সপোনত কেতিয়াও অসমখনে স্থান পাব নোৱাৰে এতিয়া বাহিৰৰ পৰা অহা মানুহ এতিয়া দুদিনমানৰ কাৰণে ইয়াত বেপাৰ কৰিবলৈ আহিছে আৰু বেপাৰ কৰিবলৈ আহি তেওঁ ইয়াতে মানে আপোনাৰ ভাগ্যত যে লটাৰী ফুলি যায় লটাৰী ফুলি তেওঁ মন্ত্ৰী হৈছে গতিকে এই মুহূৰ্তত মই ভাবোঁ যে প্ৰথম আৰু প্ৰধান কাৰণটো হ'ল যে গুৱাহাটী সঁচাকৈ যদি বানপানী সমস্যাৰ সমাধান কৰিব লাগে কৃত্ৰিম বানপানী সমস্যা তেতিয়াহ'লে অশোক সিংঘাল নামৰ মানুহজনক মন্ত্ৰীত্বৰ পদৰ পৰা গুৱাহাটীৰ মন্ত্ৰী পদৰ পৰা খেদি দিব লাগিব আৰু এজন যোগ্য মানুহক অসমীয়া মানুহক অসমক বুজি পোৱা মানুহক অসমৰ দুখ বুজি পোৱা মানুহক অসমৰ মানুহৰ দুৰ্দশা বুজি পোৱা মানুহক এজন মন্ত্ৰী পাতিব লাগিব মই অসমৰ মন্ত্ৰী মুখ্যমন্ত্ৰী মহোদয় প্ৰথমতে আহ্বান জনাওঁ যে গুৱাহাটীৰ বানপানী সমস্যাৰ সমাধান কৰিবৰ কাৰণে তেওঁ জৰুৰী কেবিনেট বৈঠক পাতক তেওঁলোকে সপ্তাহে সপ্তাহেতো কেবিনেট বৈঠক পাতিয়ে থাকে নহয় জানো এতিয়া গুৱাহাটীৰ কৃত্ৰিম বানপানী ৰোধ কৰিবৰ কাৰণে এখন স্পেচিয়েল কেবিনেট বৈঠক পতাৰ ব্যৱস্থা গ্ৰহণ কৰক নাম্বাৰ ওৱান নাম্বাৰ টু মই অসমৰ মুখ্যমন্ত্ৰীক আহ্বান জনাওঁ যে অকল কেবিনেট মন্ত্ৰীবিলাকে এই সমস্যাৰ সমাধান উলিয়াব নোৱাৰে আমাৰ গোটেই অসমৰ বিধায়কবিলাক এশ ছাব্বিছজনক লৈ অতি সোনকালে স্পেচিয়েল আমাৰ বিশেষ অধিৱেশন বিধানসভাৰ বিশেষ অধিৱেশন আয়োজন কৰিব লাগে বিধানসভাৰ সেই স্পেচিয়েল এচেম্বলি চেচনত আমি সকলোৱে পৰামৰ্শ দিম কেনেকৈ মেঘালয়ৰ পানী কেনেকৈ গুৱাহাটীত বিনষ্ট কৰাৰ পৰা ৰক্ষা কৰিব পাৰি মেঘালয়ৰ ওপৰৰ পৰা অহা পানী আকস্মিকভাৱে অহা পানী লাহে লাহে আহি থকা পানী মেঘালয়ৰ পৰা আহি কোনটো জুৰিত পৰে আৰু কেনেকৈ জুৰিত পৰে আৰু সেইটোৰ কাৰণে কি মেকানিজিম কৰিব লাগিব তাৰ সমস্ত প্ৰক্ৰিয়া আমি অসমৰ মানুহে জানো অসমৰ প্ৰত্যেকজন মানুহে যিবিলাক মানুহে অসমক ভাল পাওঁ সকলোৱে বুজি পাওঁ সেইকাৰণে মই ভাবোঁ যে প্ৰথম কামটো হ'ল গুৱাহাটীৰ বানপানী সমস্যাৰ যদি সমাধান কৰিব লাগে অশোক সিংগালক বিদায় দিব লাগে মন্ত্ৰী পদৰ পৰা দুই নম্বৰ জৰুৰীভাৱে কেবিনেট বৈঠক আয়োজন কৰিব লাগে তাত গোটেই বিষয়টো ভালকৈ চৰ্চা কৰি এটা প্ৰজেক্ট ল'বৰ কাৰণে সিদ্ধান্ত ল'ব লাগে আৰু তিনি নম্বৰ বিধানসভাৰ বিশেষ অধিৱেশন আয়োজন কৰি কেনেকুৱা ধৰণৰ প্ৰজেক্ট ল'লে বাচিব এই সম্পৰ্কে এটা মুকলি আলোচনা কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে অকল গুৱাহাটীৰে নহয় অসমৰ সকলো নগৰ আৰু মহানগৰৰ অৱস্থা ভয়ানকভাৱে বেয়া কৃত্ৰিম বানপানীয়ে ধ্বংস কৰি পেলাইছে গতিকে আমি সকলো নগৰ আৰু মহানগৰৰ কৃত্ৰিম বানপানীৰ পৰা ৰক্ষা কৰিবৰ কাৰণে ব্যৱস্থা ল'ব লাগে অসমৰ মুখ্যমন্ত্ৰীজন বোলে আধুনিক গুৱাহাটীৰ বোলে তেওঁ চৰ্চা বিজেপিয়ে মাজে মাজে কৈ থকা শুনো শ্লোগান দি থকা শুনো কেইখনমান ফ্লাইঅ'ভাৰ বনাইছে যে কমিশ্যন খাবৰ কাৰণে সেই ফ্লাইঅভাৰকেইখন বনাওঁতে মই কৈছিলোঁ যে এই ফ্লাইঅভাৰকেইখনৰ পিছত কৃত্ৰিম বানপানী হ'লে মানুহ ওপৰত থাকিব পাৰিব মই কৈছিলোঁ আপোনালোকৰ মনত আছেনে নাই মই নাজানো একদম আগতেই মই ভৱিষ্যতবাণী কৰিছিলোঁ যে এইকেইখন বেলেগ একো নহয়গৈ লাষ্টত গৈ এই ফ্লাইঅ'ভাৰকেইখনত গৈ বানপীড়িত কৃত্ৰিম বানত পৰা গুৱাহাটীৰ মানুহে তাতে ওপৰত উঠিব লাগিব আৰু তাতে নিজতে উঠি তাতেই যেনেকৈ প্লেটফৰ্মত মানে আমাৰ বানপানী অঞ্চলৰ মানুহে ওখ প্লেটফৰ্মখনত বচাই নিজকে তেনেকৈ তাতে উঠি বচাব লাগিব তাৰ বাহিৰে সেইকেইখনৰ পৰা একো নহয় ভালুকৰ হাঙি উৎপাদনাই আছে তো এতিয়া গুৱাহাটীখনক লুটিবৰ কাৰণে কৰা যি প্ৰক্ৰিয়া গুৱাহাটীখনক বিজেপিয়ে কেৱল উপাৰ্জনৰ আহিলা হিচাপে ব্যৱহাৰ কৰাৰ কাৰণে বেপাৰৰ আহিলা ব্যৱহাৰ হিচাপে ব্যৱহাৰ কৰাৰ কাৰণে আৰু মন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ পৰিয়ালকে ধৰি সকলোৱে কেৱল গুৱাহাটীৰ মাটিৰ ওপৰত খক থকাৰ কাৰণে গুৱাহাটীৰ প্ৰকৃত ডেভেলপমেণ্টৰ প্লেনিং কৰিব পৰা নাই সেইকাৰণে অতি সোনকালে এই বিষয়টোৰ ওপৰত ভালকৈ চৰ্চা হ'ব লাগে আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানী ৰোধ কৰিবৰ কাৰণে এটা মই ভাবোঁ যে মানে এটা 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 খৰতকীয়া এটা মানে যাককৈ যুদ্ধ ক্ষীপ্ৰতাৰে এটা ব্যৱস্থা গ্ৰহণ কৰাৰ ব্যৱস্থা ল'ব লাগে বৰষুণতে যেতিয়া গুৱাহাটী একেবাৰে ধুবি গৈছে সন্ধিয়া চাৰে পাঁচটাত ওলোৱা অফিচৰ মানুহ যেতিয়া ৰাতিপুৱা তিনি বজাত ঘৰ পৰি পাইছেগৈ তাৰপিছত কোন গুৱাহাটীবাসীয়ে বাৰু এই বিজেপি দলটো ভাল পাই থাকিব আপুনি কওক মূৰ্খৰ বাহিৰে অকল একেবাৰে বিজেপিৰ চেলাকেইজনৰ বাহিৰে মানে হিন্দু মুছলমানৰ ৰাজনীতি কৰা মানুহৰ বাহিৰেটো আৰু গুৱাহাটীৰ মানুহে এতিয়া ভাল নাপায় বিজেপিক সেইকাৰণে আমি দেখিবলৈ পাইছোঁ যে এতিয়া যেতিয়া চৰকাৰী পক্ষৰ পৰা ৰিলিফ দিবলৈ গৈছে ৰিলিফ দিবলগীয়া গুৱাহাটীত কৃত্ৰিম বানপানীত ৰিলিফ দিয়াৰ পৰিৱেশ যেতিয়া আহিছে তেতিয়া মানুহে বিজেপি চৰকাৰৰ মানুহক প্ৰশাসনৰ মানুহক খেদাৰ বাহিৰে কোনো ৰাস্তা দেখা নাই সেইকাৰণে পহু খেদা দিয়া বুলি আমি গম পাইছোঁ ৰিলিফ লোৱা নাই বুলি আমি খবৰ পাইছোঁ আৰু সেইটো গুৱাহাটীবাসীৰ সচেতনতা গুৱাহাটীবাসীৰ কনচিয়াছনেছ গুৱাহাটীবাসীয়ে বুজি উঠিছে যে বিজেপিৰ হাতত আমাৰ গুৱাহাটীখন কেতিয়াও নিৰাপদ নহয় আৰু এওঁলোকক খেদোৱাৰ বাহিৰে কোনো বিকল্প ব্যৱস্থা নাই সেইকাৰণে ৰিলিফ নোলোৱাৰ কাৰণে মই গুৱাহাটীবাসীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু গুৱাহাটীবাসীয়ে একেই চেতনাৰে সৈতে একেই সচেতনতাৰ সৈতে এই যি কৃত্ৰিম বানপানী ৰোধ নোহোৱা পৰ্যন্ত বিজেপি চৰকাৰক ৰেহাই দিব নালাগে বিজেপিকো বিদায় দিব লাগে আৰু কৃত্ৰিম বানপানী ৰোধ কৰিবৰ কাৰণে ইহঁতক আঁচনি ল'বলৈ বাধ্য কৰিব লাগে